20 এপ্ৰিলৰ দিনা ধনশিৰি মহকুমাৰ বৰপথাৰ চাংপুলত অৰণ্য মানৱ যাদৱ পায়েং পদ্মশ্ৰী যাদৱ পায়েঙে বৰপথাৰ চাংপুলৰ প্ৰয়াত শিক্ষাবিদ সমাজকৰ্মী ৰাজেন ফুকন সোৱৰণী শিশু উদ্যান উদ্বোধন কৰে। প্ৰয়াত পিতৃৰ সোৱৰণত শিশু উদ্যানখন নিৰ্মাণ কৰিছিল অধ্যাপক পুত্ৰ দেৱজিৎ ফুকনে। শিশু উদ্যানখনৰ লগত সংলগ্ন কৰি নিৰ্মাণ কৰা প্ৰয়াত শিক্ষাবিদ ৰাজেন ফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰে অৱসৰপ্ৰাপ্ত শিক্ষক পুনা শইকীয়াই। অনুষ্ঠানটোত প্ৰয়াত ৰাজেন ফুকনৰ জ্যেষ্ঠ পুত্ৰ তথা সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনৰ লগতে বহু বিশিষ্ট ব্যক্তি আৰু পৰিয়ালবৰ্গ উপস্থিত থাকে। স্থানীয় ৰাইজৰ অংশগ্ৰহণেৰে অনুষ্ঠানটোৰ সৌষ্ঠৱ দুগুণ বৃদ্ধি কৰে। ভাল লাগিছে, এইকাৰণে আমাৰ গাঁৱৰ ল'ৰা ছোৱালীৰ উন্নতি অবিহনে দেশৰ উন্নতি সাধন, তেওঁৰ শিশু সন্তানৰ যদি মগজুটো বিকাশ হয়, খেলা ধূলা মানসিক যিটো থাকে এই খেলা ধূলাৰ পৰা তেওঁলোকৰ বহু উৎসাহ উদ্দীপনা পায়, আৰু সেইকাৰণে তেখেতসকলৰ পৰিয়ালৈ ধন্যবাদৰ পাত্ৰ। আৰু কৰক ইয়াতকৈ ডাঙৰকৈ পাতক আৰু তেওঁলোকৰ উদগনিজনক, আমাৰ গাঁৱৰ ছাত্ৰ ছাত্ৰীবিলাক যেতিয়া উন্নতি হ'ব আমাৰ গাঁৱৰে উন্নতি হ'ব, সেইকাৰণে মই তেখেতসকলে মোৰ ধন্যবাদ। কিছুমান এডৰামান মাটি থাকি তাত খেলিবলৈ আহিব, গছটো ৰুই পেলাই প্ৰতিপালনো কৰিব, ডেইলি খেলিবলৈ আহোঁতে আহোঁতে 5 বছৰত গছেই ডাঙৰ হ'ব, আৰু সেই পদ্ধতিটো ল'লে মানে সোনকালে ভাবোঁ। খেলা ধূলাৰ মাজতে আমি গছ ৰুওঁ, প্ৰতিপালন কৰিব লাগে, ডাঙৰ কৰিব, ডেইলি চাব, ডেইলি খেলিবলৈ আহিব, সেই চিষ্টেমটো কৰিলে সোনকালে সেউজীকৰণ হ'ব। এতিয়া ৰাস্তাটো বনাইছে, ৰাস্তাৰ কাষতে ৰোগ লাগিলে ভালকৈ প্ৰতিপালন কৰিব, তেতিয়া সুন্দৰ পৃথিৱীখন সুন্দৰ হ'ব আৰু ভাল হ'ব। আৰু নিজৰ ৰাতিপুৱা মৰ্ণিং ৱাক কৰোঁতে সেইবিলাক ল'ৰা ছোৱালী শিকিব, তেতিয়া সিহঁতৰ আৰু কৰিবলৈ মন যাব। এই অৱস্থাৰ পৰা শিকাব তাৰমানে সৰু অৱস্থাৰ পৰা, এতিয়া খুব ভাল হৈছে খেলা ধূলাৰ মাজতে শিকাব। বৰপথাৰৰ পৰা পৰাণ গোস্বামীৰ ৰিপৰ্ট, অসম আদিত্য।